Hajo Ansolik Satra Hontar, Possis, Hongkok, Barhi, Kotibekon, Ramdia, Uchotter, Mitomic, Bitalo, Kelpotor, Dinjura Kajo Husira, Onusitohoi, Hobat Horo, Hon Satra Hontar, Hadran, Hompado, Hongkor, Jiburai, Uposit Taki, Sabisazar, Sokari, Sakori Ketra, Sochor, Nika Hoboli, Homer Sutulak, Nibona, Jibok, Jibotia, Likito, Porica, Bohisil, Bulu, Lekurse, Aro, Logote, Behoi, Jitu Behoi, Jitu Prohongo, Bottoman, Sorsata, Seki, Prohongo, Hondra, Bototo, Poises, a bottom or before it, yeah, Dalalo, Joriote, Biapog, Honor, Lenden, Huaru, Obizu. স্থাপিত হইছে অর্থাৎ যেহেতু এই সমগ্র যেটো দালালি বা দালালৰ যেটো বিষয় বৰ্তমান যেটো প্ৰসংগ বৰ্তমান চলি আছে সেই প্ৰসংগৰ ওপৰতে তেওঁলোকে ভাষ্য দিছে বা ভাষণ দিছে আৰু এই সমগ্র অনুষ্ঠানটিত উপস্থিত থাকে আছৰ মুখ্য উপদেষ্টা সমুজল ভট্টাচাৰ্য সভাপতি দীপাংক কুমাৰ নাথ অভিনেত্ৰী অমৃতা গগৈ লগতে আন কিবা গৰাকীও বিশিষ্ট আমন্ত্ৰিত অতিথি আঞ্চলিক ছাত্রহন্তাৰ অধিবেক্ষণ হাজু আঞ্চলিক ছাত্রহন্তা হদৰখন ছাত্রহন্তাৰ এখন খুব শক্তিশালী আঞ্চলিক ছাত্রহন্তা আৰু এই আঞ্চলিক ছাত্রহন্তাখনে এই বিহত্তৰ হাজু অঞ্চলটোৰ ছাত্রছাত্রীসকলৰ সমস্যা বিলাকৰ ওপৰি বিভিন্ন অর্থনৈতিক সমস্যা সামাজিক সমস্যা সকলোবিলাক সমস্যাৰ ক্ষেত্ৰত মাতমাতি আহিছে গটিকে আগন্তুক এই আঞ্চলিক ছাত্রহন্তাখন এই অঞ্চলৰ ৰাইজ শিক্ষাৰ্থীৰ সমস্যা বিলাক সমাধান কৰিবৰ কাৰণে হদৰখন ছাত্রহন্তা শক্তিশালী কৰিবৰ কাৰণে এখন নতুন কমিটি গঠন কৰা হ'ব গটিকে কি উদ্দেশ্যে এখন সাধাৰণ সভা আয়োজন কৰা হৈছে আৰু এই সাধাৰণ সভাতে আগন্তুক দিনত আঞ্চলিক ছাত্রহন্তা আগবাঢ়ি যাবৰ কাৰণে এখন শক্তিশালী কমিটি গঠন কৰা হ'ব